নমস্কাৰ, স্বাগতম জনাইছোঁ সকলোকে জব ইন আসাম ইউটিউব চেনেলটোলৈ। নন্দিকল পুনৰ পাঁচটাকৈ বিভাগত বহুকেইটা পদ মুকলি হৈছে আৰু এই পদসমূহৰ ভিতৰতে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চাকৰি আছে। গতিকে ভিডিঅ'টো শেষলৈকে চাব, কোন কোন বিভাগত পদকেইটা মুকলি হৈছে, অৰ্হতা, বয়স কিমান কিমান বিচাৰিছে সকলোখিনি জনাম। তাৰ আগতে যদি আপোনালোকে জব ইন আসাম চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অসমৰ লগতে ভাৰতৰ সকলোবিলাক চাকৰিৰ খবৰ পাবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। নন্দিকল, মই আপোনালোকক চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিকেইটা চাকৰিৰ বিষয়ে এই ভিডিঅ'টোত জনাইছোঁ সেই গোটেইকেইটা এমপ্লয়মেণ্ট নিউজৰ পৰা আপোনালোকক জনাইছোঁ। গতিকে বহুতেই প্ৰশ্ন কৰি থাকে যে এই চাকৰিকেইটাৰ এডভাৰ্টাইজমেণ্টকেইটা ক'ত পালা। গতিকে মই আপোনালোকক জনাই দিছোঁ আগতেই, এমপ্লয়মেণ্ট নিউজ এখন ওলায় দেওবাৰে, গতিকে তাৰ পৰাই মই লৈ পেলাই আপোনালোকক ডিটেইলছত জনাই দিছোঁ। আজি প্ৰথমটো ভেকেঞ্চি আহিছিল নেপিডৰ ফালৰ পৰা, ক্লাৰ্ক, এছিষ্টেণ্ট, ষ্টেনগ্ৰাফাৰ, একাউণ্টেণ্ট আৰু আন আন পদৰ কাৰণে ভেকেঞ্চি ওলাইছে। নেপিড হৈছে এটা বিকলাংগসকলৰ অনুষ্ঠান, কিন্তু এই পদকেইটাৰ কাৰণে বিকলাংগ নহ'লেও আপোনালোকে আবেদন কৰিব পাৰিব। টোটেল ভেকেঞ্চি আছে 35টা, বয়সৰ সময়সীমা মেক্সিমাম 62 বছৰলৈকে দিছে, কাৰণ কেইটামান পদৰ কাৰণে বহুত হায়াৰ কোৱালিফিকেশ্যন বিচাৰিছে, চ' বয়সৰ সময়সীমাটো অলপ বেছি ৰাখিছে। আৰু ইয়াতে মই এটা নোট কৈ দিওঁ, মেল ফিমেল সকলোৱে আবেদন কৰিব পাৰিব, কিন্তু এই গোটেইকেইটা চাকৰি অসমৰ বাহিৰত হ'ব। আৰু আপোনালোকে এপ্লাই কৰাৰ আগত এপ্লিকেশ্যন ফিজটোৰ বিষয়েও ভালকৈ চাই ল'ব। যদি আপোনালোকৰ সকলোখিনি ক্ৰাইটেৰিয়া মিলে, অসমৰ বাহিৰত যাব বিচাৰে, তেতিয়াহ'লে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। চেলাৰিও ভাল দিছে, 25,000 টকাৰ পৰা 90,000 টকালৈকে পাব। কোৱালিফিকেশ্যন 12 পাছ, গ্ৰেজুৱেশ্যন, পষ্ট গ্ৰেজুৱেশ্যন, MBA আৰু MBBS কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব। এপ্লিকেশ্যন ফিজটো 500 টকা হয়। এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 14 জুন, গতিকে হাতত যথেষ্ট সময় আছে। যদি আপোনালোক ইণ্টাৰেষ্টেড হয় এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব, আৰু এইটো ভাৰত চৰকাৰৰ চাকৰি হয়। আজিৰ দ্বিতীয়টো ভেকেঞ্চি আহিছিল ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডৰ ফালৰ পৰা, জুনিয়ৰ ইঞ্জিনিয়াৰ এছিষ্টেণ্ট পদৰ কাৰণে ভেকেঞ্চি ওলাইছে। জুনিয়ৰ ইঞ্জিনিয়াৰৰ লগত আপোনালোকে এছিষ্টেণ্ট হিচাপে কাম কৰিব লাগিব। 65টা ভেকেঞ্চি আছে, বয়সৰ সময়সীমা মিনিমাম 18 বছৰ হ'লে আবেদন কৰিব পাৰিব আৰু মেক্সিমাম 26 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ 150 টকা হয়। আৰু এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 30 মে'। আৰু চেলাৰিও ভাল দিছে, 25,000 টকাৰ পৰা 105,000 টকালৈকে পাব। এতিয়া আহিছোঁ কোৱালিফিকেশ্যনৰ ডিটেইলছলৈ। এই পদকেইটাৰ কাৰণে BSc কৰা কেণ্ডিডেটসকলে পাৰিব, নাইবা ডিপ্ল'মা ইন ইঞ্জিনিয়াৰিং কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব। আজিৰ তৃতীয়টো ভেকেঞ্চি আছিল সাহিত্য একাডেমীৰ ফালৰ পৰা, MTS ষ্টেনগ্ৰাফাৰ, প্ৰগ্ৰাম এছিষ্টেণ্ট, পাব্লিকেশ্যন এছিষ্টেণ্ট, ছিনিয়ৰ এছিষ্টেণ্ট আৰু আন আন পদৰ কাৰণে ভেকেঞ্চি ওলাইছে। টোটেল নাম্বাৰ অফ ভেকেঞ্চি আছে 9টা। কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত 10th পাছ 12th পাছ, ITI ডিপ্ল'মা কৰা কেণ্ডিডেটসকল, গ্ৰেজুৱেশ্যন নাইবা পষ্ট গ্ৰেজুৱেশ্যন কৰা হ'লে আবেদন কৰিব পাৰিব। বয়সৰ সময়সীমা মেক্সিমাম 50 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। এপ্লিকেশ্যন ফিজটোৰ বিষয়ে উল্লেখ নাছিলে, চ' মই আপোনালোকক জনাব নোৱাৰিম। চেলাৰী ডিটেইলছৰ ক্ষেত্ৰত 18,000 টকাৰ পৰা 208,700 টকালৈকে পাব পাৰিব। এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 12 জুন, গতিকে হাতত যথেষ্ট সময় আছে। যদি আপোনালোক ইণ্টাৰেষ্টেড হয় এই পদকেইটাৰ কাৰণেও আবেদন কৰিব পাৰি। আজিৰ 4 নম্বৰটো ভেকেঞ্চি আছিল ইণ্ডিয়ান নেভিৰ ফালৰ পৰা, 372টা, চিভিল ৱৰ্ক, প্লেটাৰ, কম্পিউটাৰ ফিটাৰ, পাইপ ফিটাৰ, ইলেক্ট্ৰিকেল ফিটাৰ, ইনষ্ট্ৰুমেণ্টেল ফিটাৰ আৰু আন আন পদৰ কাৰণে ভেকেঞ্চি ওলাইছে। বয়সৰ সময়সীমাৰ ক্ষেত্ৰত মিনিমাম 18 বছৰ হ'লে আবেদন কৰিব পাৰিব আৰু মেক্সিমাম 25 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। এপ্লিকেশ্যন ফিজটো 278 হয়। চেলাৰীৰ ক্ষেত্ৰত 35,400ৰ পৰা 112,400লৈকে পাব। কোৱালিফিকেশ্যন এই পদকেইটাৰ কাৰণে ডিগ্ৰী আৰু ডিপ্ল'মা কৰাসকলে আবেদন কৰিব পাৰিব, যিকেইটা ৰিলেটেড ট্ৰেড আছে তাত কৰিব লাগিব ডিপ্ল'মা। আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 29 মে', গতিকে হাতত এতিয়াও সময় আছে। যদি আপোনালোক ইণ্টাৰেষ্টেড হয় আৰু কোৱালিফিকেশ্যন মিলে এই পদকেইটাৰ কাৰণেও আপোনালোকে আবেদন কৰিব পাৰে। শেষৰ ভেকেঞ্চিটো অসমৰ চাকৰি হয়, ভট্টদেৱ ইউনিভাৰ্চিটিৰ ফালৰ পৰা আহিছে, 9টা নন টিচিং ষ্টাফৰ কাৰণে ভেকেঞ্চি ওলাইছে। আৰু ইয়াতে পোষ্টকেইটাৰ নাম হৈছে জুনিয়ৰ এছিষ্টেণ্ট, লাইব্ৰেৰী এছিষ্টেণ্ট, লেবৰেটৰী বিয়েৰাৰ আৰু গ্ৰেড ফ'ৰ পিয়ন আৰু অফিচ এটেণ্ডেণ্ট। এই পদকেইটাৰ কাৰণে ভেকেঞ্চি ওলাইছে। টোটেল নাম্বাৰ অফ ভেকেঞ্চি আছে 9টা। কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত বেচেলৰ ডিগ্ৰী উইথ 6 মান্থ কম্পিউটাৰ ডিপ্ল'মা থকা কেণ্ডিডেটসকলে পাৰিব, যিকেইটা জুনিয়ৰ এছিষ্টেণ্ট, লাইব্ৰেৰী এছিষ্টেণ্ট বা লেবৰেটৰী বিয়েৰাৰ আছে সেই পদকেইটাৰ কাৰণে। বাকী গ্ৰেড ফ'ৰ পদকেইটাৰ কাৰণে মেট্ৰিকুলেশ্যন পাছ হ'লে আবেদন কৰিব পাৰিব, কিন্তু লগতে কম্পিউটাৰ চলোৱাৰ এবিলিটি থাকিব লাগিব, নাইবা লেবৰেটৰী যদি আপোনালোকৰ পোষ্টটো হয় তেতিয়াহ'লে লেবৰেটৰী যিবিলাক ইকুইপমেণ্ট থাকে সেইবিলাক হেণ্ডেল কৰাৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। বয়সৰ সময়সীমা 18-40 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব, লগতে এজ ৰিলেক্সেশ্যনৰ সুবিধাখিনিও পাব। এপ্লিকেশ্যন ফিজটো আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে 500 টকা হয় আৰু ST SC কেটেগৰীৰ কাৰণে 300 টকা হয়। আৰু এই পদকেইটাৰ কাৰণে আপোনালোকে অফলাইন যোগেৰে আবেদন কৰিব লাগিব। অফিচিয়েল এড্ৰেছটো হৈছে এইটো, দ্য ৰেজিষ্ট্ৰাৰ, ভট্টদেৱ ইউনিভাৰ্চিটি, বজালী, পাঠশালা, 7813325। আৰু এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 6 জুন, গতিকে হাতত যথেষ্ট সময় আছে এতিয়াও। যদি আপোনালোক ইণ্টাৰেষ্টেড হয় এই পদকেইটাৰ কাৰণেও আবেদন কৰিব পাৰিব।
সো আজিৰ জব ইনফৰমেশ্যনৰ ভিডিঅ'টোলৈ ইমানেই আছিলে। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব, আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰমেশ্যন পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।